আপোনালোকৰ মাজে নতুন আৰু ফ্ৰেছ ভিডিঅ'লৈ স্বাগতম জনালো ফ্ৰেণ্ডছ মই এতিয়া ক'ত গৈ আছোঁ কি কৰি আছোঁ চব আপোনালোকক সকলোবোৰ দেখাম তো ভিডিঅ'টো লাষ্টলৈকে চাব বুলি আশা থাকিল তো আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ মই গৈ আছোঁ অনালিকা আৰু মই যাম স্কুটি লৈ তো তাই এইখিনিত ৰখি আছে জানেই এইখিনিত তাই আহি ৰখি থাকে তো তালৈকে গৈ আছোঁ এতিয়া আমি পাইছোঁ পানেৰী আৰু পানেৰীৰ পৰা আমি চিধালৈকে গৈ আছোঁ আজি আমি টংলা ছাইডে যোৱা নাই আজি আমি বেলেগ ফালে আহিছোঁ তো আপোনালোকে ভিডিঅ'টো চাব আৰু এখন ধুনীয়া ঠাইলৈকে গৈ আছোঁ এতিয়া আমি এটা টাউন পালোঁহি কি বুলি কয় আমি নাজানো এতিয়া গৈ আছোঁ চিধা ইফালে যাব পাৰি গুৱাহাটী আৰু এতিয়া আমি গৈ আছোঁ চিধা অ' মাই গড কি ধূলি তাৰপিছত মাজত পিন্ধি লগা আছিল ৰাস্তাটো বেয়া বাৰু হ'লেও একো নাই এনেকৈ আহি আহি আমি প্ৰথমতে চাহপাত বাগান পালোঁ বহুতেই ধুনীয়া ঠাইখিনি মানে গছবোৰ চাবলৈ ধুনীয়া অকণমান আৰু আগলৈকে যাই আছোঁ যিখিনি ঠাই আমি বিচাৰি আছিলোঁ এতিয়ালৈকে আমি বিচাৰি পোৱা নাই আমি ফাৰ্ষ্ট টাইম আহিছোঁ আহিছোঁ চুলিৰ অৱস্থা চাওঁ একেবাৰে মানে প্ৰথম টাইম আহিছোঁ সেইকাৰণে আমি চিনি নাপাওঁ সেইকাৰণে এই দাদাজনক সুধিলোঁ এতিয়া আকৌ গৈ আছোঁ এই ৰঙা ৰঙা দেখিছে পতাকা কেইখিনি হৈ দিয়ে চিধা তাৰপৰা এইফালে দুটা ৰাস্তা গ'লে আছে এইটো ভুটিয়াচাং চাহ বাগিচা বুলি কোৱা হয় এয়া চাওঁ মই কিন্তু নামটো নাজানিছিলোঁ তো এয়া পষ্টাৰ আছিলে সেইকাৰণে নামটো জানিলোঁ তো এতিয়া আমি অকণমান আগলৈকে আমি এতিয়া যিটো ঠাইত আহিম বুলি ভাবিছিলোঁ সেইটো ঠাইত পাই গ'লোঁ পাম আৰু বেছি টাইম নাই
ফটোটো উঠি ললো আৰু এতিয়া আমি যাবলৈ ওলাইছো আৰু এটা কথা কৈ দিও সাফচিকন একেবাৰে ধুনীয়া সকলো ঠাইতে ডাষ্টবিন আছে এয়া চাওক ডাষ্টবিন ওচৰে পাজৰে আছে আৰু আমি ইয়াতে লেতেৰা কৰা নাই বাৰু আমি ঠাণ্ডা লৈ আহিছিলোঁ কিন্তু এই অনালিকাই ডাষ্টবিনত পেলাব গৈ আছে তো এতিয়া আমি যাওঁ বাৰু কেনেকুৱা লাগিল আপোনালোকৰ ঠাইখন নিশ্চয় কমেণ্ট কৰি জনাব আৰু আৰু এটা বেলেগ ঠাইত যাম বুলি ভাবিছিলোঁ কিন্তু যোৱা নহ'ল জেগাটো চিনি আপোনালোক নেক্সট টাইম নেক্সট ভিডিঅ'ত বা যেতিয়া যোৱা হয় তেতিয়া আপোনালোকক নিশ্চয় দেখাম তো আজি যাওঁ এতিয়া ঘৰলৈকে আৰু ঘৰত যে লগ পাই আছোঁ আপোনালোকক ঘৰত যে সমাপ্ত কৰিম ভিডিঅ'টো তো চাই থাকিব বাবাৰ সপাটো চাওক এইখিনিতে আপোনালোকৰ বাই বাই।